এখন মানে কি কাভি তার খাল নেকি? হ্যাঁ আচ্ছা আচ্ছা আজি রেখেছো কিন্তু রে। আর এটা হচ্ছে আপনার কলহ উদ্ভিদ বা কলসি উদ্ভিদ, আমি যে পাইছিলাম কিতাব পড়া করে মডেল 600 আছে, আমি 600 বলি না কো বেশি আছে তাতকে। 2015 চনৰ 14 অক্টোবৰ দিনা আমাৰ উদ্যানখন পৰ্যটকসকলৰ বাবে মুকলি কৰা হ'ল। সময় হৈছে 6:30। আমি গৈ আছো কাজিৰঙা অৰ্কিড পাৰ্কলৈকে, লগত আছে শৰৱ হুকাই, শৰৱ দা ৰাইডাৰ হিৰক। চ' গাইছ, আমি এতিয়া পাইছোঁ গান্ধীবুৰী। আজি মোৰ বাইকখন অনা নাই, গতিকে মটৰ ব্লগ কৰা নাই। বাইকখন মই ইয়াৰ ইহঁতৰ ঘৰত থৈ আছোঁ। বাইকখন মই যাম, ইয়াৰ বাইকতে যাম, আজি পেছেঞ্জাৰ হৈ যাম। আজি যদি মানে মটৰ ব্লগ নকৰোঁ কিন্তু ইয়াত লগাই লওঁ কেমেৰাটো, অলপ ভাল ভাল শ্বট ল'ব লাগিব বাইকত যাওঁতে, পিছফালে উঠি যাওঁতে। চ' গাইছ, আমি এতিয়া পালোহি বেবেজীয়া, নগাঁও বেবেজীয়া। আমাৰ শৰৎ ভাইটিয়ে পইচা উলিয়াইছে এডিএমৰ পৰা। বাবা বাবা, তুমি উলিয়াচোন, পাৰা যদি 1,00,000 উলিয়াই দিয়াচোন, আজি খাব লাগিব ন ভালকৈ, হয়নে নাই? চ' ইয়াতে আমি পেট্ৰল ভৰাব ৰখিছিলোঁ, কিন্তু পেট্ৰল বোলে এতিয়া নাপাম, দেৰি হ'ব 15-20 মিনিট, গতিকে ইয়াত নভৰালোঁ। ইয়াত পাম না তেল? 300 দিয়ক। পিন্ধি লোৱা, পিন্ধি লোৱা, ভালকৈ পিন্ধি লোৱা, ভাল লোৱাৰ দৰে পিন্ধি লোৱা। চ' গাইছ, আমি এতিয়া পাইছোঁহি নগাঁও, নগাঁও টাউন পাইছোঁহি। আমি ইয়াৰ পৰা বাইপাছ হৈ যামগৈ আমি। চ' গাইছ, আজি ওলাই অহাৰ কাৰণ তিনিটা আছে। প্ৰথম কাৰণটো হৈছে কি, মই বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ, আৰু ছেকেণ্ড কাৰণটো হৈছে কি, আজি ছানডে, আৰু তৃতীয় কাৰণটো হৈছে কি, আমি যোৱা দেওবাৰে যোৱাৰ কথা আছিলে ডিফু, মানে কাৰ্বি আংলং যোৱাৰ কথা আছিলে, কিন্তু বৰষুণ দিয়াৰ ফলত আমি যাব নোৱাৰিলোঁ ডিফু। অভিছে অভিছে এদিনা ফটোগ্ৰাফী চলাই একা। চ' গাইছ, আমি এতিয়া পাইছোঁ এই নগাঁও বাইপাছ। আমি ইয়াতে অলপ চাহ খাই লওঁ, যিহেতু অলপ গাটো ৰাইজাই কৰি আছে, অলপ নিচা লগাই লওঁ গাটো, অলপ ষ্ট্ৰং ষ্ট্ৰং ফিল হ'ব তেতিয়া, নহয় জানো? মৰ্ণিং মৰ্ণিং বোলো এনেকৈ ৰাস্তাৰ পাৰত চাহ খোৱাটো মজাই বেলেগ। অঁ বাইদেউ যাওঁ, ৰক বাইদে যাওঁ। ৰাতিপুৱা মানে কি দেখিলোঁ এইটো? আৰে বাপৰে, গৰু বাইদেউসকল ক'লে যোৱা ৰাতিপুৱাই। ফাইনেলি আমি পালোঁহি মিছা, গোটেই জীৱনটোৱে মিছা, গতিকে কি কৰিব, উপায় নাই, নহয় জানো? গতিকে সেইকাৰণে ওলাই আহিছোঁ, অলপ ফুৰিব, অলপ এনজয় কৰিব আহিছোঁ। আমি এতিয়া পাইছোঁহি জখলা বন্ধা, য'ত নেকি বহুত জখলা বান্ধে বুলি কোৱা হয়, বুলি কোৱা নাই, এনে কৈছোঁ। এতিয়া ইয়াতে কিবা এটা খাই ল'ব লাগিব, হোটেল বহাগী কাহেবা কাহা পাওঁছে। আমি এতিয়া পালোঁ জখলা বন্ধা, ইয়াতে মানে কিবা এটা খাই লওঁ, যিহেতু আমি ৰাতিপুৱা একো খাই হোৱা নাছিলোঁ, গতিকে কিবা এটা খাই লওঁ। পুৰি তহঁতে কি খাবি? ৰুটি খাব, ৰুটি ৰুটি খাবা? অঁ, ইহঁতে ৰুটি খাব, মই পুৰি খাম, কাৰণ মই অলপ মানুহটো লোভিয়া ন, গতিকে মই অলপ বেলেগ বস্তু খাওঁ। চ' এতিয়া পুৰিৰ লগত দিছে আলু ভাজি, তাৰপৰা এইখিনি কিবা চব্জি আছে, ইয়াতে কিবা কিবি আছে চাগে, মটৰ মাছ মটৰ মাছ। এইফালে এইখিনি কি বস্তু, এইখিনি দৈ নেকি? আমি খাইছিলোঁ এইখন হোটেলত, হোটেলখনৰ নাম আছিলে হেৰি হোটেল, এইটো কি আছিলে, ৰাজকমল হোটেল, ৰাজকমল। চৰাজন যদি ইয়ালৈ আহে তেন্তে ইয়াতে খাব পাৰিব, ধুনীয়াকৈ পুৰি চুৰি ভাত চাত চব পায়, মাছ মাংস ইত্যাদি চব পায়। ৰেডি? অ'কে, এইটো দিয়া, কিবা এটা দিয়া, এইটো আছেনে খুচুৰা নিউজ লাইভ? নহয় নহয়, আমি ইউটিউবৰ মানুহ, ইউটিউব। চ' গাইজ, আমি এতিয়া কাজিৰঙা ওচৰত লাহে লাহে প্ৰৱেশ কৰিছোঁ। অ' দলঙৰ নহয়, কিবা বেলেগ বস্তু নি আছে এইটো, কি গোটেই ৰাস্তাটো খাই আহিবি নেকি? টোপনি লাগিছে। চ' আমি এতিয়া ফাইনেলি পালোহি অৰ্কিড পাৰ্ক, কিন্তু সিহঁতে বোলে আকৌ ইয়াতে চাহ খাই লওঁ, গতিকে চাহ খাই লওঁ, তাৰপৰা সোমামগৈ আৰু। চ' গাইছ, আমি এতিয়া পালোহি ফাইনেলি অৰ্কিড পাৰ্ক, সোমাইছোঁ আৰু আমি। এতিয়া টিকেট কাটিব লাগিব, টিকেট কাটিবলৈ সোমাই যাম, কিমান লয় বা পাৰ পাৰ্চন? টিকেট কাটিলে মজাকৈ। চ' এইটো হৈছে আপোনাৰ মেইন গেটটো, এইফালে সোমাই যাব লাগিব। চ' আমি এতিয়া সোমাই গৈ আছোঁ অৰ্কিড এৰিয়া, ইয়াতে বহুত প্লেন আছে চাগে, মেবি নাম চাম লিখা নাই নেকি ইয়াতে? অসমীয়া জানে নাই বাৰু, লিখা নাই। এইটো কয় আপোনাৰ নাচনি গপ বাইদেউ কোৱা মতে, এইটো হৈছে মতা কপৌ ন, ফ্লেমিংগো ফ্লাৱাৰ, এইটো হৈছে ফ্লেমিংগো ফ্লাৱাৰ, বেছি আছে তাতকৈ, ফুলটো আছে ধৰণৰ ফুল।
বাইদেউ কৈছে এইটো হৈছে ভেনিলা গছ, এইটো যিটো আপোনাৰ আইচক্ৰীমৰ লগত দিয়ে, যিটো যিটো ফ্লেভাৰ দিয়ে, হয়নে? অঁ, সেইটো এইটো কপৌ ফুলে নেকি? কপৌ বুলি কওঁ, এইটো হৈছে আপোনাৰ বাঘৰ দাৰি, ব্লেক বেট ফ্লাৱাৰ ন, মানে এইটোৱে বস্তুটো ন, বাঘৰ দাৰি দৰে থাকে, সেইকাৰণে বাঘৰ দাৰি বুলি কয় এইটো। আৰু এইটো হৈছে আপোনাৰ কলহ উদ্ভিদ বা কলচী উদ্ভিদ, আমি যে পাইছিলোঁ কিতাপত আগতে, এইটো ফুটা আছে মানে সেইফালে কিবা পোক পতংগ সোমাই যায় আৰু তেতিয়া মানে কি ঢাকনিখন বন্ধ কৰি দিয়ে আৰু ভিতৰতে হজম কৰি পেলায়। এইটো হৈছে আপোনাৰ সখিয়তি ফুল, ছেকেণ্ড স্মলেষ্ট গোটেই ৱৰ্ল্ডৰ ভিতৰতে। কাৰণ আপোনাৰ এইটো ফুল যে আপোনাৰ বছৰত মানে অনলি দুবাৰ তিনিবাৰহে ফুলে, যিসকল লাগি তেওঁলোকে দেখা পায়, চবেই দেখা নাপায়, আমি আনলাগি চ' আমি দেখা পোৱা নাই। চ' আমি এতিয়া আৰু ভিতৰলৈ সোমাই গৈ আছোঁ। বহুত ধৰণৰ আছে প্লেন, এইটো আছে আপোনাৰ শিৱজোতা বুলি কয়, এইটো শিৱজোতা কেতেকী ফুল, কেতেকী ফুল আছে এইডাল হয় আপোনাৰ কেতেকী ফুলৰ উহানে বহুত কাইণ্ড বহুত কাৰণ আছে কেতিয়া ফুলৰ। এতিয়া মানে বাইদেউজনীয়ে কোৱা মতে মানে কি একচুৱেলি তেওঁ 600 বুলি কৈছে, কিন্তু 600 ওপৰত আছে প্লেন, মানে 1000ৰ ওচৰা ওচৰি মানে প্ৰজাতিৰ প্লেন আছে ইয়াতে। ৰঙীন কেকটাছ আছে, পুৰা কালাৰ ৰঙা হালধীয়া, তাৰপৰা বেঙুনীয়া আছে। চ' গাইছ, ইয়াতে বহুত ধৰণৰ সাংস্কৃতিক অনুষ্ঠান হয়, ইয়াতে ডেন্স হয়, গান চান ইত্যাদি হয়, ৰাতি ভালকৈ হয়। চ' আমি এতিয়া য'ত ব'টিং হয় তালৈ গৈ আছোঁ, আমি দেখা যাব বাৰু নাও উঠিবলৈ পাওঁ নে নাপাওঁ। চ' ইয়াতে ব'টিং হয় মানে, নাৱত উঠিব পাৰিব আপোনালোকে ধুনীয়াকৈ। এয়া আপোনাৰ পইচা লয় নেকি এক্সট্ৰাকৈ? নলয় ন, ফ্ৰী হয় ন, তাতে ইনক্লুড হয় চব। তাৰপৰা ইফালে আৰু মানে গৈ থাকিব পাৰি, ক'লৈকে যায় নাজানো আৰু। আমি এতিয়া সোমাম ফটো গেলাৰীত, ইয়াত কি কি ফটো আছে চাই লওঁ। জোতা খুলিব লাগিব ইয়াতে। হয় হয়, নমস্কাৰ। তাৰে ফটোখিনি আমি ইয়াত সংগ্ৰহ কৰি ৰখা হৈছে। অৰ্কিডৰ ফটো আমি উত্তৰ পূৰ্বাঞ্চলৰ বনাঞ্চলৰ পৰা সংগ্ৰহ কৰা অৰ্কিড। ইয়াত 600 বিধৰ ফটো আছে, আমাৰ 600 বিধৰ আছে, 600 বিধ অৰ্কিড আছে। মোৰ নাম ৰঞ্জন শইকীয়া। আমাৰ উদ্দেশ্য হ'ল সামাজিক, সাংস্কৃতিক আৰু জাতীয় জীৱনৰ লগত জড়িত যিবিলাক সম্পদ, এই সম্পদসমূহ ৰক্ষণাবেক্ষণৰ উদ্দেশ্যে 2015 চনৰ 14 অক্টোবৰ দিনা আমাৰ উদ্যানখন পৰ্যটকসকলৰ বাবে মুকলি কৰা হৈছিল। আমি এতিয়া সোমাম অসম জাতীয় সংগ্ৰহালয়ত। ইয়াতে বহুত বস্তু আছে অসমৰ লগত জড়িত, ডবা আছে আৰু কি কি, এইকেইটা ঢোল বাৰু, এইকেইটা বাকী আৰু বহুত বস্তু আছে মই নাম নাজানো। খোল আছে, এইটো খোল হয়, তাৰপৰা এই বস্তুটো কি হয় নাজানো। ফেলে কিবা এইটো এখন টুকাৰী নেকি, টুকাৰী আছে চাগে মেবি, অঁ লাও টুকাৰী। এইটো ইয়াতে ভালেখিনি আছে বাদ্যযন্ত্ৰ,
টুকাৰি আছে, ডম্বৰু ডম্বৰু আছে, নেগাৰো আছে দেখিছে। এখন মানে কি কাৰ্বি তাত খাল নেকি? হয়। আচ্ছা আচ্ছা, আজিয়ে দেখিছো কিন্তু দেই কাৰ্বি তাত খাল নহয়। এনেকে বয় ন? এইটো মানে মোনা হব ন? মোনা হব, এইটো বেগ। এখনো কয় আপোনাৰ কঁকাল খাল, ৱেষ্ট লুম বা লইন লুম, এইবিলাক বহুত ধৰণৰ সা সঁজুলি আছে, ডলা চালনী ইত্যাদি কৰি বহুতো আছে সা সঁজুলি। তো গাইছ, এখন আছে আপোনাৰ দোলা, আগতে আপোনাৰ কইনা নিয়ে যে, মানে মানুহ কঢ়িয়াই নিয়ে যে দোলা, এনেকুৱাই আছিলে। আৰু এখন আছে আপোনাৰ আসন, যাক আপোনাৰ ইংলিছতে কয় থ্ৰন বুলি, থ্ৰন। আপোনাৰ মানে কি, যেতিয়া ৰজা বা ৰাজকুমাৰ গৈ থাকে ন, তেতিয়া তেওঁলোকক মানে ৰদৰ পৰা ৰখা দিবলৈ যিটো ছাতি ইউজ কৰে, সেই ছাতিটো বহুত আগতে ইউজ কৰিছিলে। আছো গাইছ, এতিয়া বহুত সময় হৈ গ'ল, আমি ইয়াৰ পৰা আকৌ কলিয়াবৰ যাম, মানে কলিয়াবৰ ভৰোৱা দলং যাম বুলি ভাবিছোঁ, গতিকে ইয়াৰ পৰা সোনকালে ওলাব লাগিব। এতিয়া বাজিছে 12:30, আৰু আমি এতিয়া গৈ আছোঁ কলিয়াবৰ ভৰোৱা দলং। আমি এতিয়া ওলাই আহিলোঁ পাৰ্কৰ পৰা। আজিলৈ এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ, যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, চব কৰি দিব। অঁ, ই গান গাই আছে দেখোন পৰা ল'ৰাটো, মানে কি কিহৰ কাৰণে ইমান ফূৰ্তি লাগি আছে তোমাক কোৱাচোন। আছো গাইছ, থেংকছ ফৰ ৱাচিং, আজিলৈ বাই বাই, জয় অসম।